নাজিৰা মহকুমা প্ৰাথমিক শিক্ষক সন্মিলনীৰ পঞ্চদশ দ্বিবাৰ্ষিক অধিৱেশন অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ অন্যতম শাখা সংগঠন নাজিৰা মহকুমা প্ৰাথমিক শিক্ষক সন্মিলনীৰ পঞ্চদশ দ্বিবাৰ্ষিক অধিৱেশনখনেই দিনযোৰা কাৰ্যসূচী আজি নাজিৰা নাট্য মন্দিৰত অনুষ্ঠিত হৈ যায়। পতাকা উত্তোলন স্মৃতি তৰ্পণেৰে আৰম্ভণি কৰা হয় অধিৱেশনৰ কাৰ্যসূচী। নাজিৰা মহকুমা প্ৰাথমিক শিক্ষক সন্মিলনীৰ সাধাৰণ সম্পাদক শৈলেন্দ্ৰ কলিতাই আধৰা অধিৱেশনখনিৰ মুকলি সভা উদ্বোধন কৰে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ প্ৰাক্তন সভাপতি থানুৰাম বুঢ়াগোহাঁয়ে। সভাত সভাপতিত্ব কৰে নাজিৰা মহকুমা প্ৰাথমিক শিক্ষক সন্মিলনীৰ সভাপতি প্ৰকাশ কুমাৰ নাথে। মুখ্য অতিথি হিচাপে উপস্থিত থাকে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ সভাপতি অখিল চন্দ্ৰ নাথ। প্ৰতিনিধি সভাৰ পৰ্যবেক্ষকৰ দায়িত্বত সম্পাদন কৰে প্ৰাথমিক শিক্ষক সন্মিলনীৰ সৰ্বভাৰতীয় সদস্য জ্যোতিপ্ৰসাদ বৰুৱা আৰু দীপাংকৰ কোৰে। শিক্ষক সন্মিলনীৰ শাখা সংগঠন নাজিৰা মহকুমা প্ৰাথমিক শিক্ষক সন্মিলনী আজি পঞ্চদশ দ্বিবাৰ্ষিক অধিৱেশন। ইয়াৰ প্ৰথম কাৰ্যসূচী পতাকা উত্তোলন, দ্বিতীয় কাৰ্যসূচী স্মৃতি তৰ্পণ আৰু তৃতীয় কাৰ্যসূচী মুকলি সভা ইতিমধ্যে হৈ আছে আৰু অলপ পাছতে আমাৰ প্ৰতিনিধি সভা হ'ব। ইয়াৰ বিষয় বাছনি সভা হ'ব, এখন নতুন সমিতি গঠন হ'ব আৰু এইধৰণে আজি আমি পঞ্চদশ দ্বিবাৰ্ষিক অধিৱেশনখন অনুষ্ঠিত কৰিছোঁ। আৰু আজি আমি কেন্দ্ৰীয় নেতৃত্ব আমাৰ অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ মাননীয় সভাপতি মহোদয় আৰু বিষয়ববীয়াসকলক আমন্ত্ৰণ কৰিছিলোঁ। তেখেতসকল আহিলে আৰু ইতিমধ্যে আমাৰ বিশিষ্ট অতিথিৰ ভাষণত তেখেতে বক্তব্য ৰাখিব মুখ্য অতিথি হিচাপে। আৰু গতিকে আমি এইটোকে আশা কৰিছোঁ অনাগত দিনত অসম চৰকাৰে যাতে আমাৰ সংগঠনৰ যিবিলাক সমস্যা আমি যিবিলাক দাঙি ধৰিছোঁ সেইবিলাক যাতে সুকলমে নিৰাময় কৰে আৰু আমাৰ চৰকাৰী শিক্ষা ব্যৱস্থাক উন্নত কৰে। নাজিৰা খণ্ড প্ৰাথমিক শিক্ষা বিষয়া ৰাখী চাহু, নাজিৰাৰ কেইবাগৰাকীও বিশিষ্ট ব্যক্তিৰ লগতে নাজিৰা মহকুমা শিক্ষক সন্মিলনী বিষয়ববীয়াসকল উপস্থিত থকা অধিৱেশনখনিৰ শেষৰ কাৰ্যসূচী বিষয় বাছনি সভাৰ পাছতেই অনুষ্ঠানৰ সামৰণি পৰে। হয়, আজি অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ অন্তৰ্গত শাখা নাজিৰা মহকুমা প্ৰাথমিক শিক্ষক সন্মিলনীৰ পঞ্চদশ বাৰ্ষিক অধিৱেশন আৰু আজি অধিৱেশনৰ ইতিমধ্যে প্ৰথমৰ কাৰ্যসূচী আৰম্ভ হৈছে আৰু ইতিমধ্যে মুকলি সভা আৰম্ভ হৈছে আৰু ইয়াৰ পিছতে প্ৰতিনিধি সভা আৰু বিষয় বাছনি সভা হ'ব। আৰু বিষয় বাছনি সভাত আমি আগত দিনত কেনেধৰণৰ কাৰ্যসূচী গ্ৰহণ কৰিম নিশ্চয় বিস্তৃতভাৱে ইয়াতে আলোচনা কৰা হ'ব। আপোনালোকে জ্ঞাত যে ইতিমধ্যে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীয়ে মুখ্য পাঁচটামান দাবীৰ ওপৰত ইতিমধ্যে আমি কিছু আন্দোলন কাৰ্যসূচী ঘোষণা কৰিছিলোঁ, আন্দোলন কৰি আহিছিলোঁ আৰু ইতিমধ্যে আমাৰ কিছু দফা চৰকাৰে যদিও পালন তেওঁলোকে মানে পালন কৰিম বুলি আমাক মানে ঘোষণা কৰিছে, আজিলৈকে কোনো ধৰণৰ তাৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। বিশেষকৈ প্ৰধান শিক্ষকৰ পদ, প্ৰধান শিক্ষকৰ পদৰ ক্ষেত্ৰত যোৱা জুলাই মাহতে তেওঁলোকে কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰা বুলি ইতিমধ্যে প্ৰচাৰ মাধ্যমৰ যোগে জানিব পাৰিছোঁ আৰু কেবিনেটত এই সিদ্ধান্ত গ্ৰহণ কৰিছে যে অসমৰ প্ৰাথমিক বিদ্যালয়সমূহত প্ৰধান শিক্ষকৰ পদ প্ৰদান কৰা হ'ব। কিন্তু আমি এতিয়ালৈকে গম পাইছোঁ যে এতিয়ালৈকে যিহেতু ৰাজপত্ৰ কোনো প্ৰকাশ কৰা হোৱা নাই আৰু সেই একেটা কথাৰ ওপৰতে যোৱা কেইদিনমান আগতে মানে শিক্ষামন্ত্ৰী ডাঙৰীয়াই কৈছে যে যিবিলাক বিদ্যালয়ত 100 জন বা 150 জন ছাত্ৰ ছাত্ৰী থাকে সেইসমূহ বিদ্যালয়তে প্ৰধান শিক্ষকৰ পদ সৃষ্টি কৰা হ'ব বুলি কৈছে। আচলতে আমি খুব হাস্যকৰ বুলি অনুভৱ কৰিছোঁ যে সংখ্যা ভিত্তিত ক'ৰবাত কিবা প্ৰধান শিক্ষক দিব পাৰে নেকি। গতিকে সেইকাৰণে অসম চৰকাৰলৈ আমি আহ্বান জনাইছোঁ যে তেওঁলোকে স্থিতি স্পষ্ট কৰক আৰু অতি সোনকালে তেওঁলোকে জুলাই মাহৰ ভিতৰত যদিহে প্ৰধান শিক্ষকৰ পদ সৃষ্টি নকৰে তেতিয়াহ'লে আগত আমি আগষ্ট মাহৰ পৰা আমি ধাৰাবাহিক এক আন্দোলন কাৰ্যসূচী ঘোষণা কৰিম। এতিয়া শিক্ষা সেতু এপৰ কথা আহিছে যে শিক্ষা সেতু এপৰ জৰিয়তে আমাৰ শিক্ষক শিক্ষয়িত্ৰীৰ উপস্থিতিকে আদি কৰি বিদ্যালয়ৰ বহু তথ্য পাতি শিক্ষা সেতু এপত তেওঁলোকে অন্তৰ্ভুক্ত কৰাৰ কথা কৈছে আৰু তাৰ জৰিয়তে আমাৰ শিক্ষক শিক্ষয়িত্ৰীৰ উপস্থিতি নিৰীক্ষণৰ কথা কৈছে। নাজিৰাৰ পৰা জুলফিকৰ আলী, ৰিপৰ্ট প্লাটো টাইম ডিজিটেল। হৰাইজন আৰ্টিষ্ট জ'ন নাট্য বিদ্যালয়ৰ ঐতুকত নাট আৰু নৃত্যৰ কৰ্মশালা। চিনেমা, ধাৰাবাহিক, নাটকৰ অভিজ্ঞ অভিনেতা অভিনেত্ৰীসকলৰ দ্বাৰা কৰ্মশালাত দিয়া হ'ব প্ৰশিক্ষণ। স্থান মিৰ্জা দুৰ্গা পূজা মণ্ডপ। তাৰিখ 10 জুলাইৰ পৰা 15 জুলাই 2024। সময় পুৱা 11 বজাৰ পৰা আবেলি 3 বজালৈ।
যোগাযোগ নম্বর 6002073224।